মুহূর্তত মই উপস্থিত আছো নয়ডার এখন দুর্গাপূজা স্থলীত আর নয়ডাত থাকা অসমীয়া লোকসকলে এইভাগ দুর্গাপূজার আয়োজন করেছে আর ক্যামেরা পার্সন দীপকে দেখাব এই পূজা ভাগর দৃশ্য। ইতিমধ্যে অসমৰ পৰা পুরোহিত আনি ইয়াত যিসকল অসমীয়া লোক আছে নয়ডাত বিশেষকৈ তেওঁলোকে এইভাগ পূজার আয়োজন করেছে আর তেওঁলোকে প্রায় বিগত কেবা বছর ধরে এইভাগ পূজার আয়োজন করে আহিছে আর তাত যিসকল অসমীয়া লোক ইয়াত থাকে তেওঁলোকে একত্রিত হয়ে এইভাগ পূজার আয়োজন করে। মোর হতে এই পূজা সমিতির সভাপতি উপস্থিত আছে, এইবার কেনে ধরনের আয়োজন করা হয়েছে আপনার এইভাগ পূজা? নমস্কার, যোৱা বছৰৰ দৰে এইবছৰ আমি পূজা পাতিবলৈ চেষ্টা কৰিছোঁ আৰু ৰাইজৰ অকুণ্ঠ মৰম স্নেহ আৰু যোগদানে আমাক আপ্লুত কৰি তুলিছে। যোৱা বছৰ আমি আমাৰ যি বৰ্তমান পূজাভাগ য'ত পাতিছোঁ এই জেগাটো নাছিলে, এইটো বেলেগ জেগা আছিলে, এইবাৰ আমি শিফ্ট কৰিছোঁ এই জেগালৈ। গতিকে আৰু আমাৰ এই পূজা 2017 চনত আৰম্ভ হয় নয়ডা অসমীয়া দুৰ্গোৎসৱ এছ'চিয়েশ্যন হিচাপে। 5 জন মানুহৰ এখন সমিতি গঠন কৰি প্ৰথমে পূজা আৰম্ভ কৰা হ'ল আৰু সেই পূজাই বৰ্তমান চলি আছে। ৰাইজৰ অকুণ্ঠ মৰম সহায় সহযোগ আৰু সকলো ফালৰ পৰা মাৰ আশীৰ্বাদ গতিকে চলি আছে আৰু আশা ৰাখোঁ মাৰ আশীৰ্বাদে সকলোকে মঙ্গল কৰে। নিশ্চয়কৈ আচলতে এইদৰে অসমৰ যিসকল লোক আছে নয়ডাত বিশেষকৈ তেওঁলোকে এইভাগ দুৰ্গা পূজা আয়োজন কৰিছে আৰু যিসকল ইয়াত আচলতে পূজাৰী বা যি বিধি পাঠক থাকে সকলো আচলতে অসমৰ পৰা আহিছে আৰু তেওঁলোকে ইয়াত পূজা ভাগত আজি এই পূজা ভাগ তেওঁলোকে ইয়াত সম্পন্ন কৰা দেখা গৈছে আৰু বিগত 2017 চনৰ পৰা এইভাগ পূজা চলি আছে। কি ক'ব কেনেধৰণৰ এইবাৰ আয়োজন? এইবাৰো আমি খুব উদ্যমেৰে পূজাভাগ আয়োজন কৰিছোঁ আগৰবাৰৰ দৰে আৰু সকলো অসমীয়া লোক বা অনাঅসমীয়া সকলো বাসিন্দা আহি ইয়াত আমাৰ পূজাত যোগদান কৰিছেহি আৰু খুব উদ্যমেৰে আমাৰ পূজাভাগ হৈছে আৰু আজি সপ্তমীৰ দিনাই যথেষ্ট লোক আজি উপস্থিত হৈছে ৰাতিপুৱাই। আশা কৰিছোঁ আগন্তুক দিনকেইটাতো সেইমতে সকলো লোক আহি আমাক উৎসাহিত কৰিব আৰু সকলোলৈকে আগন্তুক শাৰদীয় দুৰ্গোৎসৱৰ শুভেচ্ছাও জ্ঞাপন কৰিব। নিশ্চয়কৈ আচলতে এয়া শংখ ধ্বনি আৰম্ভ হৈছে, ঢাক ঢোলৰ শব্দৰে মুখৰিত হৈছে এই পূজা নিউজ লাইভৰ দৰ্শকসকলক দেখুৱাইছোঁ। এয়া দেৱীক ভোগ অৰ্পণ কৰাৰ যি সময় সেই সময় অনুষ্ঠিত হৈছে। কেমেৰা পাৰ্চন দীপকে দেখুৱাইছে এয়া দেৱীৰ শ্ৰীচৰণত ভোগ অৰ্পণ কৰিব আৰু আজি সপ্তমী যিহেতু পূজা সপ্তমী পূজাৰ ভোগ এইদৰে আগুৱাই লৈ অহা হৈছে দেৱীৰ চৰণত দিবলৈ। এই দৃশ্য আমি দেখুৱাইছোঁ নিউজ লাইভৰ দৰ্শকসকলক। অৰ্পণ কৰাৰ দৃশ্য কেমেৰা পাৰ্চন দীপকে দেখুৱাই আছে। এয়া নয়ডাৰ এখন দুৰ্গা পূজা য'ত অসমীয়া লোকসকলে আয়োজন কৰিছে। এয়া দেৱীৰ চৰণত সপ্তমী পূজাৰ ভোগ অৰ্পণ কৰাৰ এই দৃশ্য দেখিবলৈ পোৱা গৈছে। অতি আধ্যাত্মিকতাৰে এইভাগ পূজা আয়োজন কৰা হয়। বিগত 2017 চনৰ পৰা এইভাগ পূজা আয়োজন কৰি আহিছে আৰু ইয়াত দেখিবলৈ পোৱা গৈছে মহিলাসকলো আহিছে, সকলোৱে আহি মাৰ আশীৰ্বাদ লোৱা পৰিলক্ষিত হৈছে। ইয়াত থকা অসমীয়া যিসকল লোক আছে সকলোৱে এইভাগ পূজাত অংশগ্ৰহণ কৰিছে আৰু ইয়াৰ দেৱীৰ ইতিমধ্যে ভোগৰ সময়, গতিকে আৰ কাপোৰ দি দিয়া হৈছে যিহেতু এয়া এক পৰম্পৰা আৰু এইদৰে আচলতে মহিলাৰ যিখন দুৰ্গা পূজা সেই দুৰ্গা পূজা ভাগৰ এই যি পৰম্পৰা সম্পূৰ্ণ ৰীতি নীতি আৰু পৰম্পৰাৰে এইভাগ পূজাৰ আয়োজন কৰা হৈছে বিগত কেইবা বছৰ ধৰি। এয়া মাৰ ভোগ অৰ্পণ কৰাৰ সময় যিহেতুকে হৈছে আৰু যিসকল লোক ইয়াত উপস্থিত হৈছে সকলোৱে নিজৰ নিজৰ মনোকামনা সিদ্ধিৰ বাবে ইয়াত প্ৰাৰ্থনা কৰা পৰিলক্ষিত হৈছে। এয়া আমি নয়ডাৰ পৰা দেখুৱাই আছোঁ। লোক আছে আমি তেখেতসকলৰ
সম্ভৱ হয় কথা পাতিব বিচাৰিম। এইখন দুৰ্গা পূজা বিশেষকৈ নয়দাত থকা অসমীয়া লোকসকলে আয়োজন কৰে, আপুনিও অংশীদাৰ হৈছে, গতিকে কি ক'ব এইভাগ পূজাৰ সৈতে কেনেধৰণে জড়িত? আমাৰ খুবেই ভাল লাগে, গোটেই বছৰটো বাট চাই থাকোঁ। আৰু প্ৰথমতে অসমৰ পৰা আহি আমি চিয়াৰ পাৰ্কত চাবলৈ গৈছিলোঁ, কোনো চিনা জানা নোহোৱাৰ কাৰণে খুব দুখ লাগে, ঘৰ মিছ কৰোঁ। কিন্তু এইভাগ পূজা হোৱাৰ পৰা মানে আমি অকণো ঘৰ মানে ঘৰৰ পূজাভাগ মিছ নকৰোঁ আৰু, ঘৰতে নিচিনা পূজা অসমৰ অসমত একেবাৰে একেবাৰে আমি বাট চাই থাকোঁ, মেখেলা চাদৰ পিন্ধিম। আৰু বেছ আৰু এটা খুব ভাল লাগে যে আমাৰ নেক্সট জেনেৰেশ্যনটোৱে খুব ধুনীয়াকৈ আমাৰ নিয়ম কানুনবোৰ শিকি গৈছে, সেইটোৱে মানে মোৰ আটাইতকৈ ভাল লাগিছে। নহ'লে বাহিৰত থাকি ল'ৰা ছোৱালীক এইবোৰ মানে আমি ডেফিনেশ্যন দি দি বুজাব লাগে, বাট এইখন পূজা হোৱাৰ পৰা সিহঁতি নিজে প্ৰেক্টিকেলি কৰি কৰি শিকি আহিছে। আচলতে সকলো ৰীতি নীতি পৰম্পৰাৰ সৈতে একাত্ম হ'ব পাৰিছে সকলোৱে, আৰু এই ধৰণে আচলতে 2017 বৰ্ষৰ পৰা এইভাগ পূজাৰ আয়োজন কৰা হৈছে। আৰু নয়দাত থকা যিসকল অসমীয়া লোক আছে তেওঁলোকে এইদৰে এই পূজাভাগ বছৰে বছৰে আয়োজন কৰি আহিছে, আৰু তেওঁলোকে দেৱী মাৰ চৰণত সেৱা প্ৰাৰ্থনা আগবঢ়াই আহিছে।